To my channel Joy Technicals and News. আজি আপোনালোকে যদি আধাৰ কাৰ্ড এপ্লাই কৰি থৈছে আৰু আপোনালোকে আধাৰ কাৰ্ড এপ্লাই কৰাৰ সময়ত আপোনালোকক সেই আধাৰ কেন্দ্ৰৰ পৰা এটা সাধাৰণতে কথা কৈ পঠিওৱা হয় যে আপোনালোকৰ মোবাইলত এটা মেছেজ আহিব আৰু মেছেজটো অহাৰ পাছত আপোনালোকে আহিব আধাৰখন নিবৰ বাবে। এতিয়া মই আপোনালোকক ইয়াত কম কেনেকৈ আপোনালোকে আধাৰ কাৰ্ড নিজেই অনলাইন আপোনালোকে ডাউনলোড কৰিব পাৰিব হেতুৰ বিষয়ে মই আপোনালোকক কম সবিশেষ কম আৰু স্টেপ বাই স্টেপ আপোনালোকক প্ৰসেছখিনি দেখুৱাই দিম এই ভিডিঅ'টিৰ জৰিয়তে। গতিকে আপোনালোকৰ সুবিধাৰ্থে আপোনালোকে নিজেই আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু সেই প্ৰসেছটোৰ কাৰণে সৰ্বপ্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব, সাধাৰণতে ক্ৰম ব্ৰাউজাৰ বা মজিলা ফায়াৰফক্স ব্ৰাউজাৰটো হ'লে বেছি ভাল। আৰু তাৰ সেই ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত তাত থকা সাৰ্চ বাৰত আপোনালোকে লিখিব লাগিব এটা ৱৰ্ড আৰু সেই ৱৰ্ডটোৰ বিষয়ে মই ক'ম, কিন্তু আপোনালোকে তাৰ আগতে মোৰ চেনেলটো যদি আপোনালোক নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো, শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব। এতিয়া আপোনালোকক সকলোতকৈ প্ৰথমতে ভালদৰে শেষলৈকে ভিডিঅ'টো চাই থাকক। আপোনালোকে প্ৰত্যেকটো ষ্টেপ যদি ভালদৰে চাই থাকে আপোনালোকে নিজেই আধাৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। সো আপোনালোকে লিখিব UIDAI এই বুলি লিখিব আৰু লিখাৰ পাছত আপোনালোকে জাষ্ট সাৰ্চ কৰি দিব। আৰু সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ পেজটোৰ একেবাৰে প্ৰথমতে যিটো আহিছে UIDAI দেখিছে আপোনালোকে মোৰ স্ক্ৰীনত। গতিকে ইয়াত আপোনালোকে টাচ কৰিব আৰু টাচ কৰাৰ লগে লগে আধাৰ কাৰ্ডৰ যি ইণ্ডিয়ান অথৰিটি ইউনিক আইডেন্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া যি গভৰ্ণমেণ্ট ইণ্ডিয়াৰ ৱেবছাইট এইটো আপোনালোকৰ ওপেন হ'ব, আধাৰৰ ৱেবছাইটটো ওপেন হ'ব। আৰু ওপেন হোৱাৰ পিছত আপোনালোকে ইয়াত সকলো বস্তু তলত আপোনালোকে দেখিব, ইয়াত কিছু বস্তু আছে। ইয়াত লিখা আছে লোকেট এন এনৰোলমেণ্ট চেণ্টাৰ, বুক এন এপইণ্টমেণ্ট, চেক আধাৰ ষ্টেটাছ, ডাউনলোড আধাৰ, ৰিট্ৰাইভ লষ্ট অৰ ফৰগটেন UID, অৰ্ডাৰ আধাৰ PVC কাৰ্ড, চেক আধাৰ PVC কাৰ্ড ষ্টেটাছ, আপডেট আধাৰ এইবিলাক আছে। চ' আপোনালোকক যিহেতু আধাৰ অলৰেডি আধাৰ কেন্দ্ৰত আপোনালোকে এপ্লাই কৰিয়ে থৈছে, চ' যদিহে কৰি থৈছে আৰু যদি নাই কৰে তেতিয়াহ'লে আপোনালোকে আধাৰ কাৰ্ড এপ্লাই কৰিবৰ কাৰণে কিন্তু আপোনালোকে সেই কেন্দ্ৰটোত যাব লাগিব, কাৰণ আপোনালোকৰ তাত প্ৰয়োজন হ'ব ফিংগাৰ্ছৰ হাতৰ যিবিলাক ছাপ, চকুৰ যিবিলাক আচলতে ইম্প্ৰেশ্যনছ আপোনালোকৰ তাত লাগিব। গতিকে আপোনালোকে তাত গৈ এপ্লাই কৰিব। কিন্তু এপ্লাই কৰাৰ পিছত আপোনালোকে নিজৰ আধাৰ ষ্টেটাছটো যদি জানিব বিচাৰিছে যে আপোনালোকৰ আধাৰ কাৰ্ড হ'ল নে নাই, সেই বস্তুবিলাক যদি জানিব বিচাৰিছে তেতিয়াহ'লে তাত এপ্লাই কৰাৰ পিছত যিখন কাগজ আপোনালোকক দিছে সেই কাগজখন আপোনালোকৰ লগত থাকে। আৰু সেইটো আপোনালোকৰ আধাৰ ষ্টেটাছটো যদি জানিব বিচাৰিছে তেতিয়াহ'লে এই চেক আধাৰ ষ্টেটাছত আপোনালোকে ক্লিক কৰি দিব। আৰু ক্লিক কৰাৰ লগে লগে যিটো পেজ ওপেন হ'ব সেই পেজটোত আপোনালোকৰ তাত দেখিব কিছুমান বস্তু আপোনালোকৰ তাত খুজিব। ইয়াত দেখিছে 14 ডিজিট ENO এণ্ড মেনশ্যন ডেট এণ্ড টাইম এজ পাৰ দ্য একনলেজমেণ্ট শ্লিপ। চ' ইয়াত আপোনালোকক একনলেজমেণ্ট শ্লিপখনৰ যিটো 14টা নাম্বাৰ আপোনালোকৰ তাত দিয়া হৈছে সেইটো আপোনালোকে লিখিব লাগিব, আৰু যিটো ডেট আপোনালোকে তাত দিছে সেই ডেটটো আপোনালোকে দি দিব। আৰু ডেট দিয়াৰ পিছত আপোনালোকে এই যিটো কোড দিয়া হৈছে কেপচা ভেৰিফিকেশ্যন সেইটো ইয়াত ক্লিক কৰাৰ পিছত চেক ষ্টেটাছ কৰিব আৰু আপোনালোকৰ সন্মুখত সম্পূৰ্ণ আধাৰ কাৰ্ডটোৰ কি পজিশ্যন আছে, কিমান দূৰ আপোনালোকৰ আধাৰ কাৰ্ডৰ পাইছেহি সেইখিনি আপোনালোকে পাই যাব আৰু গোটেই ডিটেইলছটো আপোনালোকে পাই যাব। চ' ইয়াত কৈছে ইউ উইল ৰিকুৱায়াৰ UID টু চেক ইউৰ আধাৰ ষ্টেটাছ। দ্য EID ইজ ডিছপ্লেড অন দ্য টপ অফ ইউৰ এনৰোলমেণ্ট আপডেট একনলেজমেণ্ট শ্লিপ এণ্ড কণ্টেইনছ 14 ডিজিট এনৰোলমেণ্ট নাম্বাৰ and the 14 digit date and time of enrollment. These 28 digits together form your enrollment ID. So আপোনালোকে মই কৈছোঁ এনৰোলমেণ্ট নাম্বাৰটো আপোনালোকৰ ওপৰত দিয়া থাকিব, কাগজখনৰ ওপৰত 14টা আখৰ সংখ্যাৰে আপোনালোকক দিয়া থাকে আৰু তাৰ ছাইডতে আপোনালোকৰ ডেট আৰু সময়টো দিয়া থাকে। সেইখিনি বস্তু ইয়াত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত যিটো কেপচা ভেৰিফিকেশ্যন আছে তাত ক্লিক এইখিনি বস্তু দিয়াৰ পিছত চেক ষ্টেটাছ কৰাৰ লগে লগে আপোনালোকৰ এই আধাৰৰ কেনেকুৱা ধৰণৰ ষ্টেটাছ আছে, কিমান দূৰ আপোনাৰ আধাৰ হৈছে নে নাই হোৱা গোটেই বস্তুটো আপোনালোকে চাব পাৰিব। আৰু যদিহে আপোনালোকৰ মোবাইলত যদি কেনেবাকৈ মেছেজ আহি গ'ল, এপ্লাই কৰাৰ পিছত যিটো মেছেজ আহিব লাগে সেইটো যদি আহি গ'ল আৰু আপোনালোকে কেৱল মাত্ৰ এতিয়া ডাউনলোড কৰিব লাগে আধাৰটো, সেইটো যদি কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত এটা অপশ্যন আছে ডাউনলোড আধাৰ। চ' ডাউনলোড আধাৰ বোলা অপশ্যনটোত আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যিটো পেজ আছে এটা পেজ সাধাৰণতে ওপেন হ'ব। তাত আপোনালোকক কিছু বস্তু বিচাৰিব, সেইখিনি বস্তু আপোনালোকে তাত দিয়াৰ লগে লগে আপোনালোকৰ যিটো আধাৰ সেইখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। এনেকুৱা ধৰণৰ আপোনালোকৰ ওচৰত আহি যাব পেজটো।
আৰু পেজটো অহাৰ পিছত ইয়াত আপোনালোকে আধাৰ যদি নাম্বাৰ আছে আধাৰ নাম্বাৰ আপোনালোকে সাধাৰণতে নাই আধাৰ নাম্বাৰ, গতিকে ইয়াত এনৰলমেণ্ট আইডি, ভাৰ্চুৱেল আইডি গোটেই বস্তুবিলাক আপোনালোকে দিব পাৰিব। চ' ইয়াত প্ৰথমতে আপোনালোকে ইয়াত এনৰলমেণ্ট যিহেতু আপোনালোকৰ ওচৰত এনৰলমেণ্ট আইডিহে থাকিব, গতিকে এনৰলমেণ্ট আইডি আপোনালোকে ইয়াত দি দিব। ইয়াত যিটো 14টা অংকৰ আপোনালোকৰ এনৰলমেণ্ট আইডিটো আপোনালোকে দিব। তাৰপিছত ইয়াত যিটো টাইম ডেট এইবিলাক দিব আপোনালোকে। আৰু ইয়াত চাব আই ৱান্ট এ মাৰ্কছ আধাৰ, ইয়াত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই যিটো কেপচা ভেৰিফিকেশ্যন আছে সেইটো ইয়াত ভৰাই দিব আৰু চেণ্ড OTP কৰি দিব। চেণ্ড OTP কৰাৰ লগে লগে আপোনালোকৰ মোবাইললৈ এটা OTP আহিব। তাৰপিছত সেই OTPটো আপোনালোকে ইয়াত ভৰাব আৰু ভৰোৱাৰ পিছত আপোনালোকৰ ওচৰত সম্পূৰ্ণ আধাৰখন আপোনালোকৰ ওচৰত আহি যাব। আপোনালোকে তাত ডাউনলোড যিটো বাটন থাকিব তাত ডাউনলোড ক্লিক কৰি দিব আৰু গোটেই বস্তুটো আপোনালোকৰ আধাৰ কাৰ্ডটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। গতিকে আপোনালোকে এনেদৰেই অতি সহজ পদ্ধতিৰে আপোনালোকৰ আধাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰে। আৰু তাক মই আপোনালোকক সহজভাৱে স্পষ্টকৈ ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱালোঁ, যদিহে আপোনালোকে এপ্লাই কৰি থৈছে। কাৰণ এপ্লাই কৰিবৰ কাৰণেতো আপোনালোকে মাষ্ট বি আধাৰ কেন্দ্ৰত যাব লাগিব, কাৰণ ইয়াৰ কোনো তাৰ বিপৰীত এটা পন্থা নাই যে আপোনালোকে নিজেই আধাৰ কাৰ্ড এপ্লাই কৰিব পাৰিব, তাৰ কাৰণে কোনো কথা নাই। আপোনালোকে তাত যাব লাগিব। এপ্লাই কৰাৰ পিছত যিখন ডাউনলোড কৰিবৰ কাৰণে আপোনালোকৰ যিটো প্ৰচেছ, সেই প্ৰচেছটো আপোনালোকক মই ক'লোঁ। গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এনেকুৱা ধৰণৰ অসুবিধাবিলাক যিবিলাক পায় সেইবিলাক নাপায় আৰু নিজে ঘৰতে কামবিলাক কৰিব পাৰে। গতিকে তাৰ কাৰণে শ্বেয়াৰ কৰিব আৰু এটা লাইক কৰি দিব যাতে ভিডিঅ'টো বনোৱাৰ যি উদ্দেশ্য সেই উদ্দেশ্যটো যাতে লাইক কৰাৰ লগে লগে মই ভাবিম যে আপোনালোকে সফল হৈছে বুলি। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।